হেল্ল' এভৰিৱান ৱেলকাম টু ৰেডি ষ্টাডি সকলো গ্ৰেডিষ্টাডিলৈ স্বাগতম জনাইছোঁ বন্ধুসকল অসম আৰক্ষীৰ যি এছ আই এক্সাম সেয়া সমাগত আৰু আশা কৰোঁ আপোনালোকৰ প্ৰস্তুতিও বৰ জোৰাৰভাৱে চলি আছে আৰু আপোনালোকলৈ আজি এই ভিডিঅ'টোৰ জৰিয়তে প্ৰিভিয়াছ ইয়েৰৰ যি এছ আই এক্সামবিলাক হৈছিলে তাৰ কিছুমান প্ৰশ্ন আগবঢ়াইছোঁ আৰু সকলোবোৰ প্ৰশ্ন অতি কম সময়ৰ ভিতৰতে কেনেকৈ সমাধান কৰিব পাৰি অৰ্থাৎ স্মাৰ্ট মেথড কেনেকৈ ইউজ কৰিব পাৰি পৰীক্ষাবিলাকত সেই কথাটো ইয়াত আলোচনা কৰিম আৰু স্মাৰ্ট মেথত ব্যৱহাৰ কৰি এই কুৱেশ্যনখিনি সমাধান কৰিম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই যেন আৰু লগতে বন্ধুসকল এইটো ভিডিঅ' বিশেষকৈ গুৰুত্ব দি বনোৱা হৈছে অসম আৰক্ষীৰ এছ আই এক্সামৰ কাৰণেই কিন্তু এনে নহয় যে অন্যান্য এক্সামবিলাকৰ কাৰণে ভিডিঅ'টো গুৰুত্বপূৰ্ণ নহয় তেনে কথা নহয় কাৰণ অন্যান্য এক্সামবিলাকতো ইয়াত যিবিলাক কুৱেশ্যন লোৱা হৈছে সেই কুৱেশ্যনবিলাক অন্যান্য এক্সামবিলাকতো অহা দেখা গৈছে গতিকে অন্যান্য এক্সাম যেনে পি এন আৰ ডি এক্সাম বা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট এক্সাম বা আই বি পি এছৰ বিভিন্ন পি অ' ক্লাৰ্ক যিয়ে নহওক এই সকলোবিলাক এক্সামৰ কাৰণে ভিডিঅ'টো গুৰুত্বপূৰ্ণ হ'ব গতিকে আপোনালোকে যদি কোনোবাই বেলেগ এক্সামৰ প্ৰস্তুতিও চলাই আছে তেতিয়াহ'লে ভিডিঅ'টো চাব পাৰে কোনো কথা নাই ছ' বন্ধুসকল যদি আপোনালোকে এডু ষ্টাডি চেনেলটোত নতুনকৈ আহিছে বা এডু ষ্টাডি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো চিলেক্ট কৰি ল'ব চ' আহক আমি আৰম্ভ কৰোঁ আমাৰ ভিডিঅ'টো বন্ধুসকল আমাৰ প্ৰথম কুৱেশ্যনটো হৈছে এয়া স্ক্ৰীণত এতিয়া প্ৰথম কুৱেশ্যনত কি কৈছে ইফ কষ্ট প্ৰাইচ অফ ইলেভেন এপল ইজ ছেম এজ চেলিং প্ৰাইচ অফ টেন এপলছ অৰ্থাৎ কৈছে যে এঘাৰটা আপেলৰ যি কিনা দাম আছে কষ্ট প্ৰাইচ অৰ্থাৎ কিনা দাম আছে সেই কিনা দামটো যদি দহটা আপেলৰ চেলিং প্ৰাইচ অৰ্থাৎ বিক্ৰী দামৰ সমান হয় ফাইন দি প্ৰফিট আৰু লছ পাৰ্চেণ্ট অৰ্থাৎ আমি কি উলিয়াব লাগিব লাভৰ শতাংশ বা লোকচানৰ শতাংশ উলিয়াব লাগিব তেতিয়া এনেধৰণৰ কুৱেশ্যনবিলাক আমি কেনেকৈ সমাধান কৰিম যেতিয়া কেইটামান আপেল বা কেইটামান অৰ্থাৎ কেইটামান সামগ্ৰীৰ তুলনা অন্য কেইটামান সামগ্ৰীৰ তুলনাৰ লগত তুলনা কৰা হৈছে তাৰমানে কিনা দামৰ লগত বেচা দামৰ যেতিয়া তুলনা কৰা হয় তেতিয়া আমি সদায় কি কৰিব লাগিব প্ৰথমে কি লিখা আছে সেইটো চাব লাগিব প্ৰথমে আমাৰ কাৰ কথা উল্লেখ কৰিছে প্ৰথম আমাৰ কষ্ট প্ৰাইচৰ কথা উল্লেখ কৰিছে অৰ্থাৎ কিনা দামৰ কথা উল্লেখ কৰিছে কিনা দামটো তেতিয়া কাৰ লগত তুলনা কৰিছে সেইটোহে আমি ধৰিব লাগিব কাৰ লগত তুলনা কৰিছে কিনা দামটো চেলিং প্ৰাইচৰ লগত অৰ্থাৎ বিক্ৰী দামৰ লগত তেতিয়া এইখিনি কুৱেশ্যন কৰিবলৈ সদায় আমি কি কৰিব লাগিব যিটোৰ লগত তুলনা কৰা হৈছে তাক ধৰিব লাগিব অৰ্থাৎ তাক আমি কেনেকৈ ধৰিম ধৰা হ'ল এটা আপেলৰ এটা আপেলৰ চেলিং প্ৰাইচ অৰ্থাৎ বিক্ৰীৰ দাম কিমান হৈছে এটকা বুলি আমি ধৰি ললোঁ তেতিয়া দহটা আপেলৰ চেলিং প্ৰাইচটো কিমান হ'ব দহটা আপেলৰ যিটো চেলিং প্ৰাইচ এছ পি হ'ব সেই এছ পিটো কিমান হ'ব এটা যদি এটকা হয় দহটাৰ দহ টকা হ'ব আৰু কিমানটা আছে এঘাৰটাৰ কথা কৈছে এঘাৰটাটো উলিয়াই লওঁ গতিকে এঘাৰটা আপেলৰ চেলিং প্ৰাইচটো কিমান হ'ব সেইটো হ'ব এঘাৰ টকা আমি এনেকৈ ধৰি ল'লোঁ চৰি এইটো এঘাৰ টকা হ'ব লাগে তেতিয়াহ'লে ফাইনলি প্ৰফিট আৰু লছ পাৰ্চেন এতিয়া প্ৰফিট বা লছ পাৰ্চেন উলিয়াব লাগিব এতিয়া প্ৰফিট বা লছ পাৰ্চন উলিয়াবলৈ আমি বিক্ৰী দাম আৰু কিনা দাম দুইটাই জানিব লাগিব তেতিয়া আমি এটা কথা কিন্তু পালোঁ যে এঘাৰটা আপেলৰ বিক্ৰী দাম কিমান হয় সেইটো আমি পালোঁ এঘাৰটা আপেলৰ বিক্ৰীৰ দামটো কিমান হৈছে এঘাৰ টকা হৈছে সেইটো আমি পালোঁ কিন্তু এঘাৰটা আপেলৰ কিনা দাম এতিয়া কিমান চিপি কিমান তেতিয়া আমাক প্ৰশ্নমতে কথাটো কৈছে যে কছ প্ৰাইচ অফ ইলেভেন এপেল ইজ ছেম এজ দ্য চেলিং প্ৰাইচ অফ টেন এপলছ অৰ্থাৎ এঘাৰটা আপেলৰ যি কিনা দাম সেই কিনা দামটো দহটা আপেলৰ বিক্ৰী দামৰ সমান তেতিয়া দহটা আপেলৰ বিক্ৰী দাম আমাৰ ইয়াত ওলাই আছে এইটো এইটোৰ লগত তেতিয়া আমি কি পালোঁ যে এঘাৰটা আপেলৰ যিটো চি পি আছিলে কছ প্ৰাইচ আছিলে সেই কছ প্ৰাইচটো কিমান হ'ব দহ টকা হ'ব তেতিয়া আমি দুইটা পালোঁ কছ প্ৰাইচ অৰ্থাৎ কিনা দামটো পালোঁ আৰু লগতে বিক্ৰী দামটো পালোঁ এছ পি টো পালোঁ এঘাৰটা আপেলৰ এইটো আমাৰ মিলিব লাগিব কিমানটা সমান হ'ব লাগিব সম সামগ্ৰীসমূহ সমান সমান এইটো এঘাৰটাৰ এইটো এঘাৰটা সামগ্ৰীসমূহ সমান সমান হোৱালৈ গুৰুত্ব দিব এঘাৰটা আপ্ৰিলৰ ইয়াত কি হৈছে বিক্ৰী দাম আৰু এঘাৰটা আপ্ৰিলৰ এইটো হৈছে কিনা দাম তেতিয়া আমাৰ কি হৈছে লাভ হৈছে নে লোকচান হৈছে প্ৰথমে চাব লাগিব লাভ লোকচানটো প্ৰথমে আমি যেতিয়া চালোঁ দেখিলোঁ যে এছ পি ইজ গ্ৰেটাৰ দেন এছ পিটো কি হৈছে বেছি হৈ আছে চি পি চি পিতকৈ বেছি আছে কাৰণ এছ পি কিমান আছে অৰ্থাৎ বিক্ৰীৰ দাম কিমান আছে এঘাৰ টকা আছে আৰু কিনা দাম কিমান আছে দহ টকা আছে তাৰমানে বিক্ৰীৰ দামটো কিনা দামতকৈ বেছি হৈ আছে অৰ্থাৎ আমি কি পাইছোঁ লাভ পাইছোঁ গতিকে যেতিয়া লাভ পাইছোঁ বুলি গম পালোঁ তেতিয়া আমাৰ দুটা অপশ্যন এতিয়া ইলিমিনেট হৈ গ'ল এই পদ্ধতি আপোনালোকে পৰীক্ষাত ব্যৱহাৰ কৰিব পাৰিব দুটা অপশ্যন এলিমিনেট হৈ গ'ল যদি আপোনালোকৰ হাতত একেবাৰে সময় কম থাকে তেতিয়া এই দুটা অপশ্যনৰ ভিতৰত তলত থাকি যোৱা যিটো অপশ্যন আছে সেই দুটা অপশ্যনৰ ভিতৰত যিকোনো এটা অপশ্যন টিক কৰি আগবাঢ়িব পাৰে আৰু ফিফটি ফিফটি চাঞ্চ ল'ব পাৰে তেতিয়া বা যদি সেয়া নহয় আৰু যদি আপোনালোকৰ এতিয়া যদি সময় যথেষ্ট থাকে তেতিয়াহ'লে এইটো কৰি ল'ব পাৰে যথেষ্ট সময়ৰ প্ৰয়োজন নাই দুই ছেকেণ্ড সময়ৰ প্ৰয়োজন আছে সেইটো আমি সেইটো মই আপোনালোকক বুজাবৰ কাৰণেহে লিখিব লগা হৈছে যদি আমি ডাইৰেক্টলি ইয়াৰ পৰা চাওঁ আৰু এইটো মনতে যদি ধৰি লওঁ এই কথাটো এই কথাটো মই মনতে যদি ধৰি লওঁ কেনেকৈ ধৰি লওঁ যে চেলিং প্ৰাইচটো ধৰিব লাগিব তেতিয়া এটা আপেলৰ চেলিং প্ৰাইচ কিমান এটা আপেলৰ চেলিং প্ৰাইচ হৈছে ওৱান বুলি ধৰিব লাগিব সদায় এনে ক্ষেত্ৰত এইবোৰ ক্ষেত্ৰত সদায় ওৱান ধৰিব এক্স নধৰিব এক্স ধৰিলে বহুত টান হ'ব অংকটো গতিকে ওৱান যেতিয়া হ'ব দহটা আপেলৰ চেলিং প্ৰাইচ কিমান হ'ব তেতিয়া দহটা আপেলৰ চেলিং প্ৰাইচটো কিমান হ'ব দহ টকা হ'ব এঘাৰটা কিমান হ'ব এঘাৰ টকা হ'ব আৰু প্ৰশ্নমতে আমাক কি কৈছে যে সেই দহ টকাটো অৰ্থাৎ দহটা আপেলৰ যিটো চেলিং প্ৰাইচ আছে সেইটোৱে হৈছে এঘাৰটা আপেলৰ চি পি তেতিয়া এঘাৰটা আপেলৰ এছ পিটো আমি পালোঁ এইখিনি মনত কৰি ল'ম আমি এইখিনি মনত ধৰি ল'ম আপোনালোকক বুজাবৰ কাৰণে মই অথনি লিখিছিলোঁ তেতিয়া ইয়াত লাভ কিমান হৈছে আমি লাভ উলিয়াম এছ পিৰ পৰা চি পি মাইনাছ কৰিব লাগে লাভ উলিয়াবলৈ এছ পিৰ পৰা চি পি অৰ্থাৎ বেচা দামৰ পৰা কিনা দাম বিয়োগ কৰিলোঁ তেতিয়া এঘাৰৰ পৰা দহ বিয়োগ কৰিলোঁ কিমান পালোঁ এক পালোঁ এতিয়া কি উলিয়াবলৈ কৈছে লাভৰ শতাংশ বা লোকচানৰ শতাংশ তেতিয়া লাভ শতাংশ বা লোকচানৰ শতাংশ আমি কেনেকৈ উলিয়াম তলত কি লাগিব তলত লাগিব কিনা দাম এতিয়া কিনা দাম আমাৰ কিমান আছে চি পি কিমান আছে টেন আছে আৰু ওপৰত কি লাগিব লাভ তেতিয়া লাভ কিমান আছে দহ তেতিয়া দহভাগৰ এক এতিয়া দহভাগৰ এক যেতিয়া পালোঁ ভংনাংশ হিচাপে দহভাগৰ এক পোৱাৰ লগে লগে ইয়াৰ শতাংশ মান কিমান হ'ব সেইটো পাবলৈ আমি এশ শতাংশৰে পূৰণ কৰি দিলোঁ বা যদি আপোনালোকে ভংনাংশ আৰু যিটো শতাংশৰ সম্পৰ্ক যদি জানে তেতিয়া দহভাগৰ এক সমান কিমান শতাংশ হ'ব সেইটো আপোনালোকে যদি জানে তেতিয়াহ'লে সেইটোতো অতি সহজ হৈ পৰিব দহভাগৰ এক দেখাৰ লগে লগে এইটো দহ শতাংশ হ'ব তেতিয়া যদি সেইটো নাজানে তেতিয়া এশ শতাংশ পটককৈ পূৰণ কৰি ল'ব পূৰণ কৰিলে এইটো কি হ'ল শূন্য শূন্য কাটিলোঁ তেতিয়া দহ শতাংশ হৈ গ'ল দহ শতাংশ তাকো কি হয় প্ৰফিট হয় গতিকে দহ শতাংশ প্ৰফিট কোনটো আছে অপশ্যন চি ইজ দ্য কাৰেক এঞ্চাৰ অপশ্যন চিটো হৈছে কাৰেক এন্সাৰ চ' বন্ধুসকল এই কথাখিনি আপোনালোকক মই বৰ্ণনা কৰি কৰি বুজাই আছো কাৰণে বহুত সময়ৰ প্ৰয়োজন হৈছে কিন্তু এইখিনি কুৱেশ্যনৰ এন্সাৰ এইটো কুৱেশ্যনৰ এনচাৰ কৰিবৰ কাৰণে আপোনাৰ পাঁচ ছেকেণ্ডৰ পৰা দহ ছেকেণ্ডৰ সময়হে প্ৰয়োজন মাত্ৰ আপোনালোকে ইয়াত ভাবিব লাগিব ভাল ভালদৰে ভাবিব পাৰিব লাগিব মই যিকোনো পৰীক্ষাৰ কাৰণে কৈ আছো কেৱল এছ আই পৰীক্ষাৰ কাৰণেই কোৱা নাই যে সকলো পৰীক্ষাৰ কাৰণে আপোনালোকৰ কি হৈছে আজিকালি কম্পিটিশ্যন যথেষ্ট টাফ হৈছে কাৰণ যথেষ্ট সংখ্যক কেণ্ডিডেট আছে গতিকে অতি কম সময়ৰ ভিতৰত আপোনালোকে কিমান বেছি পৰীক্ষা বেছি প্ৰশ্নৰ শুদ্ধ উত্তৰ দিব পাৰে তাৰ ওপৰতে আপোনালোকৰ চিলেকশ্যন ডিপেণ্ড কৰিব গতিকে বেছিছে বেছি কুৱেশ্যন কৰিবৰ কাৰণে সময় বেছি প্ৰয়োজন হ'ব গতিকে তাৰ কাৰণে স্মাৰ্ট মেথড আপোনালোকে শিকি ল'ব লাগিব আৰু মই সেয়াই প্ৰচেষ্টা কৰি আছোঁ মোৰ ভিডিঅ'টোৰ জৰিয়তে ছ' ইয়াত আমাৰ অপশ্যন কোনটো শুদ্ধ আছিলে চি অপশ্যন শুদ্ধ আছিলে এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ নেক্সট কুৱেশ্যনটো কি আছে নেক্সট কুৱেশ্যনত আছে এন আইটেম ৱাজ চ'ল্ড এট টেন পাৰ্চেণ্ট লছ এটা সামগ্ৰী দহ শতাংশ লোকচানত বিক্ৰী কৰা হৈছিল অৰ্থাৎ লোকচানৰ শতাংশ দিয়া আছে দহ শতাংশ ইফ চেলিং প্ৰাইচ ৱাজ ওৱান ছেভেনটিন মোৰ দেন দ্য আৰ্লিয়াৰ দেন ই টুড গেইন থ্ৰী পাৰ্চেণ্ট ফাইন এট ৱাট প্ৰাইচ দ্য আইটেম ৱাজ চ'ল্ড অৰ্থাৎ কৈছে যদি সামগ্ৰীটো এশ সোতৰ টকা বেছি দামত বিক্ৰী কৰিলেহেঁতেন আগৰ দামতকৈ আগৰ দামত কি হৈছে তেওঁ দহ শতাংশ লোকচান হৈছে কিন্তু সেই সামগ্ৰীটো যদি তেওঁ এশ সোতৰ টকাত বিক্ৰী কৰিলেহেঁতেন আগৰ দামতকৈ তেতিয়া তেওঁ তিনি শতাংশ লাভ পালেহেঁতেন তেতিয়াহ'লে আগৰ দামটো উলিওৱা আগৰ চেলিং প্ৰাইচটো কিমান আছিলে সেইটো উলিয়াও বুলি কৈছে কিমান দামত আগতে সামগ্ৰীটো বিক্ৰী কৰা হৈছিলে সেইটো উলিওৱা বুলি কৈছে তেতিয়া এনে ক্ষেত্ৰত আমি কি কৰিব লাগিব এনে ক্ষেত্ৰতো আমাৰ অপশ্যন কি থাকিব লেট ধৰিব লাগিব যে আগৰ এইটো সামগ্ৰীটো কিমান আছিলে এক্স এনেকৈ ধৰি লৈ তাৰপিছত আকৌ তাৰ দহ শতাংশ লোকচান হ'লে কিনা দাম কিমান আছিলে সেইটো উলিয়াব লাগিব সেইটো উলিয়াই আকৌ আমি কি এশ সোতৰ টকা বেছিকৈ বিক্ৰী কৰিলে কিমান হ'ব একশৰ লগত এইটো প্লাছ কৰিলোঁ তেতিয়া সেইটো হ'ল আৰু তেতিয়া তিনি শতাংশ লাভত কিমান হ'ব কি হ'ব এইবোৰ চব উলিয়াই থাকিবলৈ দৰকাৰ নাই এইখিনি কৰিবলৈ ইমান দীঘলীয়া মেথড কৰিবলৈ দৰকাৰ নাই স্মাৰ্ট মেথড মতে আপোনালোকে সমাধান কৰিব তেতিয়া স্মাৰ্ট মেথড বুলি ক'লে আমি কি কৰিম ইয়াত স্মাৰ্ট মেথড বুলি ক'লে আমি প্ৰথমে চাব লাগিব যে দহ শতাংশ লছৰ কথা কৈছে দহ শতাংশ লছ হ'লে আপোনালোকে লাভ লোকচানৰ মোৰ এটা ভিডিঅ' আছে সেইটো চাব আপোনালোকে ডেছক্ৰিপশ্যনত লিংকটো পাই যাব সেই লিংকৰ যোগেদি চাই ল'ব যে দহ শতাংশ লছ মানে হৈছে যে সামগ্ৰীটোৰ যিটো কিনা দাম আছে আমি সদায় লচেই হওক বা লাভেই হওক সদায় এশ বুলি ধৰি ল'ম তেতিয়া দহ শতাংশ লছ হোৱা বা লোকচান হোৱাৰ কথা ক'লে আমি সদায় দহটো বিয়োগ কৰিব লাগিব যদি প্ৰফিট হোৱা কথা ক'লেহেঁতেন প্লাছ কৰিলোহেঁতেন তেতিয়া দহ ইয়াৰ পৰা এশৰ পৰা দহ বিয়োগ কৰিলে নব্বৈ টকা অৰ্থাৎ সামগ্ৰীটো কি কৰা হৈছে এশ টকাত কিনি আনি নব্বৈ টকাত বিক্ৰী কৰা হৈছে আমি এইখিনি ধৰি ললোঁ আৰু এইখিনি আমি মনত কৰিব পাৰিম মই আপোনালোকক বুজাই আছোঁ তেতিয়াহ'লে কথাটো হৈছে কি ইয়াত কিমান কিমান লছ হ'ল ইয়াত লছ হৈছে দহ শতাংশ এটা শতাংশ লছৰ শতাংশ আছে অৰ্থাৎ লোকচানৰ শতাংশ আছে আনটো শতাংশ কিহৰ আছে গেইন পাৰ্চেণ্ট অৰ্থাৎ কি আছে ইয়াত লাভৰ শতাংশ দিছে তেতিয়া লাভৰ শতাংশ কিমান তিনি শতাংশ দিছে আমি প্ৰথমে শতাংশ কেতিয়া এনে এনে কুৱেশ্যনত আমি সদায় কি কৰিম যে ইমান বেছি দামত বিক্ৰী কৰাহেঁতেন ইমান কম দামত বিক্ৰী কৰাহেঁতেন ইমান লাভ হ'ল ইমান শতাংশ লাভ হ'লহেঁতেন ইমান শতাংশ লোকচান হ'লহেঁতেন এনেধৰণৰ কুৱেশ্যনবিলাকত সদায় যেতিয়া দুটা লাভৰ শতাংশ আৰু লোকচানৰ শতাংশ দিয়া থাকে তেতিয়া দুইটাৰে পৰা কি উলিয়াব লাগিব চেলিং প্ৰাইচটো উলিয়াই ল'ব লাগিব দুইটা ক্ষেত্ৰতে চেলিং প্ৰাইচ কাৰণ ইয়াত দুটা দুটা চেলিং প্ৰাইচৰ কথা কৈছে দুটা দুটা বিক্ৰী দামৰ কথা কৈছে তেতিয়া আমি কি কৰিম যে ইয়াত তিনি শতাংশ কি হৈছে ইয়াত লাভ হৈছে অৰ্থাৎ এশ টকাত কিনা সামগ্ৰী এটা কিমান টকাত বিক্ৰী কৰিব প্লাছ তিনি টকা অৰ্থাৎ এশ তিনি টকাত বিক্ৰী কৰিব তেতিয়াহ'লে প্ৰথম অৱস্থাত তেওঁ কিমান চেলিং প্ৰাইচ আছিলে প্ৰথম অৱস্থাত চেলিং প্ৰাইচ আছিলে তেওঁ নব্বৈ টকা দ্বিতীয় অৱস্থাত তেওঁ চেলিং প্ৰাইচ কিমান হ'ল এশ তিনি টকা তেতিয়া দুইটা চেলিং প্ৰাইচৰ মাজত ডিফাৰেঞ্চ কিমান আছে দুইটা চেলিং প্ৰাইচৰ মাজত ডিফাৰেঞ্চটো উলিয়াই লওঁ কাৰণ ইয়াত ডিফাৰেঞ্চ দিয়া আছে দুটা চেলিং প্ৰাইচৰ মাজত ডিফাৰেন্স দিছে কৈছে যে ইফ চেলিং প্ৰাইচ ৱাছ ওৱান ছেভেণ্টিন ম'ৰ দেন আৰলিয়াৰ তাৰমানে আগত চেলিং প্ৰাইচটো যিমান আছিলে তাতকৈ যদি এশ সোতৰ টকা বেছি হ'লহেঁতেন তেতিয়া তেওঁ তিনি শতাংশ লাভ পালেহেঁতেন অৰ্থাৎ আমি ইয়াত ডিফাৰেঞ্চটো উলিয়াব লাগিব তাত ডিফাৰেঞ্চ যিহেতু দিয়া আছে তেতিয়া ডিফাৰেঞ্চ যেতিয়া উলিয়ালোঁ পালোঁ যে তেৰ টকা ডিফাৰেঞ্চ আছে ইয়াত তেৰ টকাৰ ডিফাৰেঞ্চ তেতিয়াহ'লে আমি কি কৰিব লাগিব তেৰ টকা অৰ্থাৎ তেৰ শতাংশ বা তেৰ টকা ইয়াত যিটো আছে তেৰ টকাৰ যিটো ভেলু সেইটো তেৰ টকা নহয় কিমান আছে এশ সোতৰ আছে আমি ইয়াৰ লগত কানেকশ্যন কৰিম যেতিয়া তেৰটোক ইয়াৰ লগত কানেকশ্যন কৰিলোঁ তেৰৰ ভেলু কিমান আছে ওৱান ওৱান ছেভেন তেৰ নহয় সেইটো কিমান আছে ওৱান ওৱান ছেভেন আছে তেতিয়া ঠিক একেদৰে ইয়াৰ যিটো কষ্ট প্ৰাইচ অৰ্থাৎ কিনা দাম আমি এশ বুলি ধৰিছিলোঁ দুইটা ক্ষেত্ৰত দহ শতাংশ লোকচানতো এশ বুলি ধৰিছিলোঁ তিনি শতাংশ লাভটো এশ বুলি ধৰিছিলোঁ তেতিয়া এশ নহয় সেইটো কিমান হ'ব সেইটো হ'ব এইটোৰ ক্ৰছ মাল্টিপ্লিকেশ্যন অৰ্থাৎ ভেলুটো কিমান হ'ব সেইটো উলিয়াব লাগিব সেইটো উলিয়াবলৈ হ'লে এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিব লাগিব অৰ্থাৎ কি যে ইয়াত এশ পুৰণ ওৱান ওৱান ছেভেন ডিভাইডেড বাই এইট থাৰ্টিনটো ইয়াত তললৈ গুচি আহিব তেতিয়া তেৰ ইয়াক কাটিলে কেইবাৰ যাব ন তেৰ এশ সোতৰ অৰ্থাৎ নশ টকা ইয়াৰ কি হ'ব কষ্ট প্ৰাইচটো আমি পালোঁ ইয়াৰ কি পালোঁ কিনা দামটো পালোঁ কিমান নশ টকা এতিয়া অপশ্যনত আমাৰ নশ আছে ন কিছুমানে কি কৰিব নশটো ইয়াত দেখা দেখাৰ লগে লগে আমাৰ উত্তৰ ওলাইছে বুলি ইয়াত টিক মাৰি দিব সেইটো নহয় সেইটো ভুল হৈ যাব নশ টকাটো আমাৰ জাষ্ট আমি কি পাইছোঁ ইয়াত চেলিং প্ৰাইচটোহে পাইছোঁ চৰি কষ্ট প্ৰাইচটো পাইছোঁ অৰ্থাৎ কি পাইছোঁ সেইটো কষ্ট প্ৰাইচ মানে কিনা দাম পাইছোঁ আমি তেতিয়াহ'লে আমি এতিয়া কি কৰিব লাগিব এতিয়া আকৌ আমি আগৰ নিচিনাকৈ লোকচানৰ ক্ষেত্ৰত চাওঁ বা লাভৰ ক্ষেত্ৰত চাওঁ আগৰ দামৰ কথা কৈছে গতিকে লোকচানৰ ক্ষেত্ৰতে চাব লাগিব যদি পিছৰ দামৰ কথা ক'লেহেঁতেন পিছত কিমান টকাৰ বিক্ৰী কৰিছিলে বুলি যদি ক'লেহেঁতেন তেতিয়া আমি কি চালোঁহেঁতেন লাভৰ শতাংশটো ল'লোহেঁতেন কিন্তু আগৰ দামটো উলিয়াবলৈ গৈছে আগৰ দামটো উলিয়াবলৈ কোৱাৰ কাৰণে দহ শতাংশ লোকচানলৈ আকৌ যাব লাগিব দহ শতাংশ লোকচানৰ অৰ্থটো আছিলে যদি সামগ্ৰীটো এশ টকাত কিনিলেহেঁতেন তেওঁ কিমান টকাৰ বিক্ৰী কৰিলেহেঁতেন নব্বৈ টকাত কাৰণ দহ শতাংশ লোকচানটো বিয়োগ কৰিলেহেঁতেন দহ এশৰ পৰা দহ টকাটো বিয়োগ কৰিলেহেঁতেন এতিয়া আমি কিমান পালোঁ দামটো কিনা দাম আমি নশ টকা পালোঁ এতিয়া সেই নশ টকাত কিনা বস্তুটো তেওঁ কিমান টকাত বিক্ৰী কৰিব সেইটো উলিয়াব লাগিব এতিয়া সেই বস্তুটো তেওঁ কিমান টকাত বিক্ৰী কৰিব সেইটো কাৰণে আকৌ ক্ৰছ মাল্টিপ্লিকেশ্যন সদায় এনে ক্ষেত্ৰত ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিব অৰ্থাৎ কিমান হ'ব ইয়াত নশ পূৰণ এইটো কি হ'ব নব্বৈ আৰু তলত কিমান থাকিব এইটো এই এশটো ইয়ালৈ গুচি আহিব তেতিয়া এশৰ এই দুটা শূন্য এনেকৈ কাটিলোঁ এইটো কটাকতি আপোনালোকে ইয়াতো ডাইৰেক্ট কৰিব পাৰিব ইয়াত এনেকৈ কম্পেয়াৰ কৰি চালেই হ'ল যে এশৰ পৰা এইটো নশ হ'ল তেতিয়া নব্বৈৰ পৰা এতিয়া কিমান অৰ্থাৎ ইয়াত কিমান গুণ ন গুণ হৈছে গতিকে এইটো ন গুণ কৰি দিলেই হ'ল তেনেকৈ কৰিব পাৰে বা এনেকৈ কটাকটি কৰি ল'ব পাৰে এইটো কাৰণে আৰু দুই ছেকেণ্ড বেছি সময় লাগিব তেতিয়া কিমান হ'ব ইয়াত কিমান থাকিলে ন থাকিলে ইয়াত নব্বৈ থাকিলে পূৰণ কৰিলে কিমান হ'ব ন নগুণ একাশী আৰু সেই শূন্যটো আঠশ দহ টকা আছিলে আগৰ দাম বুজি পাইছে এইটো গতিকে কিমান আছে এইটো আঠশ দহ টকা তেতিয়া আঠশ দহ টকাটোহে ইয়াত শুদ্ধ উত্তৰ আৰু সেইটো হৈছে অপশ্যন বি আৰু আশা কৰিছোঁ সকলোৱে বুজি পাইছে আৰু আহিছোঁ এতিয়া থাৰ্ড কুৱেশ্যন আমাৰ তিনি নম্বৰ কুৱেশ্যনলৈ এক্সপ্ৰেছ এ স্পীড অফ ছেভেণ্টি টু কিলোমিটাৰ পাৰ আৱাৰ ইন মিটাৰ পাৰ ছেকেণ্ড অৰ্থাৎ কিমান আছে যে ছেভেণ্টি টু কিলোমিটাৰ পাৰ আৱাৰ এটা স্পীড দিয়া হৈছে অৰ্থাৎ এটা গতি দিয়া হৈছে গতিটো কিমান আছে যে ছেভেণ্টি টু কিলোমিটাৰ পাৰ আৱাৰ আছে তাক আমি কি কৰিব লাগিব মিটাৰ পাৰ ছেকেণ্ডলৈ নিব লাগিব তেতিয়া কথা এটা আমি মনত ৰাখিব লাগিব সদায় যেতিয়া আমি কিলোমিটাৰ পাৰ আৱাৰ যিটো আছে কিলোমিটাৰ পাৰ আৱাৰত থকা ভেলুটো যেতিয়া আমি কি কৰিব লগা হয় মিটাৰ পাৰ ছেকেণ্ডলৈ নিব লগা হয় তেতিয়া সদায় কি হ'ব ইয়াত যিটো নিউমেৰিকেল ভেলু আছে যিটো সাখ্য ভেলু আছে সেই সাখ্য ভেলু অৰ্থাৎ কিলোমিটাৰ পাৰ আৱাৰত যিটো সাখ্য ভেলু আছে সেই সাংখ্যক ভেলুৰ লগত সদায় কি কৰিব লাগিব আমি ওঠৰ ভাগৰ পাঁচটো পূৰণ কৰিব লাগিব এই ক্ষেত্ৰত তেতিয়া ওঠৰ ভাগৰ পাঁচটো পূৰণ কৰিলে আমাৰ এতিয়া সাংখ্যক ভেলু কিমান আছে বাসত্তৰ আছে এতিয়া বাসত্তৰৰ লগত আমি কি কৰিলোঁ ওঠৰ ভাগৰ পাঁচটো পূৰণ কৰিলোঁ তেতিয়া পূৰণ কৰি দিলে কিমান হ'ব ওঠৰক যদি নেওটা মুখস্থ আছে তেতিয়া কেইবাৰ কাটিব চাৰিবাৰ কাটিব চাৰি ওঠৰ তেতিয়া কিমান থাকিলে এইটো চাৰি এইটো পাঁচ আৰু মাজতে পূৰণ চিন অৰ্থাৎ চাৰি পাঁচ গুণ বিছ অৰ্থাৎ কিমান হ'ব টুৱেণ্টি মিটাৰ পাৰ ছেকেণ্ড আৰু অপশ্যন এ শুদ্ধসত্তৰ গতিকে এই ফৰ্মুলাটো মনত ৰাখিবলৈ সহজে আছে একেবাৰে চমু আছে মনত ৰাখিব লাগিব যে কিলোমিটাৰ পাৰ আৱাৰত যিটো ভেলু আছে সেই ভেলুটোক যদি মিটাৰ পাৰ ছেকেণ্ডলৈ নিব লাগে তেতিয়া আমি কি কৰিব লাগিব তাৰ লগত ওঠৰ ভাগৰ পাঁচ পূৰণ কৰিব লাগিব একেদৰে উল্টা কৰিবলৈ হ'লে যদি কোনো ভেলু মিটাৰ পাৰ ছেকেণ্ডত আছে তাক যদি আমি কিলোমিটাৰ কিলোমিটাৰ পাৰ আৱাৰলৈ নিব লগা হয় অৰ্থাৎ কিলোমিটাৰ প্ৰতি ঘণ্টালৈ নিব লগা হয় তেতিয়া কি হ'ব ইয়াত মিটাৰ পাৰ ছেকেণ্ডৰ যিটো নিউমেৰিকেল ভেলু দিয়া আছে তাক কি কৰিব লাগিব তাক পাঁচ ভাগৰ ওঠৰৰে পূৰণ কৰিব লাগিব আৰু ওল্টাৰে পূৰণ কৰিব লাগিব এই কথাকেইটা মনত ৰাখিব পৰীক্ষাত সহজে প্ৰশ্নৰ উত্তৰ পাই যাব তাৰপিছত আহিছোঁ চাৰি নম্বৰ কুৱেশ্যনলৈ চাৰি নম্বৰ কুৱেশ্যনত কি আছে দ্য স্পীড অফ এ ট্ৰেইন ইজ নাইণ্টি কিলোমিটাৰ পাৰ আৱাৰ হোৱাট ইজ দ্য ডিষ্টেঞ্চ কভাৰ্ড বাই উট ইন টেন মিনিটছ অৰ্থাৎ বন্ধুসকল ইয়াত কি কৈছে এখন ট্ৰেইনৰ স্পীডটো গতি কিমান আছে গতি হৈছে নব্বৈ কিলোমিটাৰ প্ৰতি ঘণ্টা ৱাট ইজ দ্য ডিষ্টেঞ্চ কভাৰ্ড বাই উইট ইন টেন মিনিটছ অৰ্থাৎ দহ মিনিটত ই কিমান দূৰত্ব কিমান দূৰত্ব আগুৱাব পাৰিব বা যাব পাৰিব সেইটো সুধিছে তেতিয়া আমি এই ক্ষেত্ৰত কি কৰিব লাগিব এই ক্ষেত্ৰত আমাৰ এইটো কি হৈছে ডিচটেঞ্চ টাইম আৰু স্পীড তিনিটা কথা আছে ইয়াত ডিচটেঞ্চ ডি টাইম টু টি আৰু স্পীড এছৰ কথা আহিব তেতিয়া ইহঁতৰ মাজৰ ৰিলেশ্যন কি আছে ডিচটেঞ্চ যদি উলিয়াব লগা হয় তেতিয়া আমি কি কৰিব লাগিব তেতিয়া সদায় গতিৰ লগত টাইমটো পূৰণ কৰিব লাগিব সেইটো পূৰণ কৰিব লাগিব আৰু যেতিয়া টি উলিয়াব লগা হয় টি উলিয়াটো সময় উলিয়াবলৈ যদি ক'লেহেঁতেন তেতিয়া আমি কি কৰিব লাগিব ডি বাই এছ কৰিব লাগিব অৰ্থাৎ ডিষ্টেঞ্চক দূৰত্বক কি কৰিব লাগিব স্পীডেৰে হৰণ কৰিব লাগিব গতিৰে হৰণ কৰিব লাগিব আৰু একেদৰে যদি স্পীড উলিয়াবলৈ কয় তেতিয়া আমি কি কৰিব লাগিব ডিক টিৰে হৰণ কৰিব লাগিব টাইমেৰে হৰণ কৰিব লাগিব ডিচটেঞ্চক তেতিয়া আমাৰ ইয়াত প্ৰশ্নমতে কি বুলি কৈ আছে প্ৰশ্নমতে আমি কি উলিয়াব লাগিব ডিচটেঞ্চে উলিয়াব লাগিব ইয়াত এতিয়া এনেধৰণৰ যদি ডিষ্টেঞ্চ উলিয়াবলৈ কয় প্ৰথমে আমি চাব লাগিব যে গতি যিটো আছে যিটো গতি স্পীড কৈছে কিমান স্পীড ইকুৱেলি কিমান আছে নাইণ্টি কিলোমিটাৰ পাৰ আৱাৰ আছে ইয়াত আৰু ইয়াত টাইম কিমান দিছে টাইম দিয়া আছে কিমান দহ মিনিট এইখিনি লিখাৰ প্ৰয়োজন নাই বুজাবলৈ লিখি আছোঁ আপোনালোকে মনতে কৰি ল'ব পাৰিব তেতিয়া আমি দেখিলোঁ যে ইয়াত সময় কিহত আছে আৱাৰত আছে ঘণ্টাত আছে আৰু ইয়াত কিহত আছে মিনিটত আছে অৰ্থাৎ আমাৰ ইয়াত সময়খিনি মিলি যোৱা নাই সময়খিনি মিলি নোযোৱাৰ কাৰণে আমি ইয়াক কি কৰিম যে ডিষ্টেঞ্চৰ যিটো ফৰ্মুলা আছিলে এছ ইন্টু টি বা টি ইন্টু এছ সেই ফৰ্মুলতে আমি ইয়াক নকৰোঁ আমি কি কৰিম এইটো আৱাৰ হৈছে আৰু এইটো হৈছে মিনিট আৱাৰ আৰু মিনিটৰ মাজত অৰ্থাৎ ঘণ্টা আৰু মিনিটৰ মাজত সম্পৰ্ক কি সেই সম্পৰ্কটো বিচাৰিম সম্পৰ্কটো সকলোৱে জানে যে ষাঠি মিনিটত কি হ'ব এঘণ্টা হ'ব অৰ্থাৎ ইয়াত কি কৰিছে নব্বৈ কিলোমিটাৰ প্ৰতি ঘণ্টা নব্বৈ কিলোমিটাৰ প্ৰতি ঘণ্টা মানে এঘণ্টাত নব্বৈ কিলোমিটাৰ অৰ্থাৎ ষাঠি মিনিটতো একে নব্বৈ কিলোমিটাৰে যাব তেতিয়া আমি ইয়াত নব্বৈ উলিয়াই ললোঁ আৰু কি আছে দহ মিনিটত কিমান যাব সেইটো উলিয়াব লাগিব তেতিয়া আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলোঁ এইটোৰ লগত এইটো পূৰণ অৰ্থাৎ নব্বৈৰ লগত দহ পূৰণ কৰিলোঁ আৰু তলত কিমান আছে ছিক্সটি আছে শূন্য শূন্য কাটিলোঁ তাৰপিছত আমি কি কৰিম এইটো ছয় তিনিয়ে কাটিলোঁ কেইবাৰ যাব দুবাৰ যাব আকৌ ইয়াক তিনিয়ে কাটিলে তিনিবাৰ যাব আৰু এই দুই ইয়াক কাটিলে কেইবাৰ যাব পাঁচবাৰ যাব অৰ্থাৎ পাঁচ তিনি গুণ পোন্ধৰ ফিফটিন কিলোমিটাৰ আমাৰ অপশ্যন বিটো শুদ্ধ উত্তৰ এতিয়া বন্ধুসকল এই এইখিনিতে আমি কটাকটি কৰোঁতে আৰু এটা স্মাৰ্ট পদ্ধতি ব্যৱহাৰ কৰিব পাৰিলোহেঁতেন সেইটো পদ্ধতি কি হৈছে মই কৈ দিছোঁ আপোনালোকক সেইটো মনত ৰাখিব সদায় এইখিনি কটাকটি কৰোঁতে প্ৰেক্টিচতে এতিয়া কৰি যাব লাগিব এইখিনি পিছত এক্সামত তেনেকৈ কৰিম বুলি ভাবিলে নহ'ব এতিয়া প্ৰেক্টিচ কৰোঁতে কৰিব লাগিব এইটো কিমান আছিলে নাইণ্টি ইনটু টেন বাই কিমান আছিলে ছিক্সটি এই ক্ষেত্ৰত কটাকটি কৰোঁতে সদায় চাব যে এই ছিক্সে নাইণ্টি সম্পূৰ্ণ সৰণ যায় গতিকে ইয়াত এতিয়া আমি যদি প্ৰথমে এইটো শূন্য এইটো শূন্য কাটি দিলোঁ তাৰপিছত আকৌ ইয়াক কাটো আকৌ ইয়াক কাটো এনেকৈ বহুত সময় লাগিব গতিকে আমি এই শূন্যৰ লগত ছিক্সটি শূন্যৰ লগত টেনৰ শূন্যটো কাটিলোঁ তাৰপিছত ছয় এগুণ ছয় ছয় পোন্ধৰ কিমান হ'ব নব্বৈ ডাইৰেক্ট যায় গতিকে আমি এনেকৈ কাটিব পাৰোঁ বা কিছুমানে এইটো মনতে ভাবি লৈ কেলকুলেশ্যনটো কৰি ধুনীয়াকৈ পোন্ধৰটো উলিয়াই দিব পাৰিব উত্তৰটো একেটাও ওলায় সময়টো বাচি যাব চ' আশা ৰাখিছোঁ সকলোৱেতো বুজি পাইছে আমি আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যনলৈ পাঁচ নম্বৰ কুৱেশ্যনত কি বুলি কৈছে আমি চাওঁ এতিয়া এ কেন ডু এ পিছ অফ ৱৰ্ক ইন টেন ডেইজ অৰ্থাৎ এ এটা কাম কি কৰিব পাৰিব দহ দিনত কৰিব পাৰিব বি কেন ডু দ্য চেম পিছ অফ ৱৰ্ক ইন ফিফটিন ডেইজ আৰু বি এ সেই একেটা কামকে কি কৰিব পাৰিব পোন্ধৰ দিনত কৰিব পাৰিব ই বথ অফ ডেম ৱৰ্ক টুগেডাৰ যদি তেওঁলোকৰ দুয়োজনে একেলগে কাম কৰিলেহেঁতেন ইন হাউ মেনি ডেইজ ডে কেন ফিনিছ দ্য ৱৰ্ক তেওঁলোকে কিমান দিনত কামটো সম্পূৰ্ণ কৰিব পাৰিলেহেঁতেন অৰ্থাৎ কৈছে যে এ আৰু বি দুজন ব্যক্তি আছে দুজন ব্যক্তিৰ এ এ কি কৰিব কোনো এটা কাম কিমান দিনত সম্পূৰ্ণ কৰিব তেওঁ দহ দিনত সম্পূৰ্ণ কৰিব আৰু বি অন্য এজন ব্যক্তি হৈছে আৰু বিয়ে সেই কাম একেটা কামটো কি কৰিব পোন্ধৰ দিনত সম্পূৰ্ণ কৰিব আৰু তেওঁলোক দুয়োজনে যদি কামটো একেলগে কৰিলেহেঁতেন অৰ্থাৎ এ প্লাছ বি হৈ যদি কাম কৰিলেহেঁতেন তেতিয়া কিমান দিনত কামটো সম্পূৰ্ণ কৰিব আমাৰ প্ৰশ্নটো এইটো এতিয়া বন্ধুসকল এই প্ৰশ্নটো আমি যদি ট্ৰেডিশ্যনেল মেথডত অৰ্থাৎ আমাৰ স্কুলত যিবিলাক মেথড শিকোৱা হৈছিলে সেই মেথডবিলাকৰ যোগেদি কৰিবলৈ যাওঁ যথেষ্ট দীঘল হ'ব কাৰণ তেওঁলোকে কিমান অংশ এদিনত কিমান অংশ কৰিব এ এদিনত কিমান অংশ বি এদিনত কিমান অংশ দুইটা অংশ আকৌ যোগ কৰিম যোগ কৰি সিহঁতৰ লখাগলৈ আকৌ লুটিয়াই দিম তেনেকৈ কৰিব লগা হ'ব তেতিয়া আমি সেইটো মেথডলৈ নাযাওঁ আপোনালোকে ভাল মেথড এটা ইয়াত শিকিব পাৰিব গতিকে গুৰুত্ব দি চাওক এতিয়া আমি প্ৰথমে লিখি ল'ব লাগিব যে এ কিমান দিনত শেষ কৰিব সেইটো আমি ধুনীয়াকৈ লিখি ল'ম বি এ কিমান দিনত শেষ কৰিব সেইটো আমি ধুনীয়াকৈ লিখি ল'লোঁ এ দহ দিনত বি এ পোন্ধৰ দিনত লিখি লৈ এই দুটাৰ আমি লখাগু উলিয়াই দিম দুটাৰ লখাগু এতিয়া দহ আৰু পোন্ধৰ লখাগু উলিয়াই নিয়মটো আপোনালোকে ভালদৰে শিকি ল'ব লখাগু উলিয়ালে দহ আৰু পোন্ধৰ লখা গু কিমান হ'ব ত্ৰিছ হ'ব থাৰ্টি হ'ব তেতিয়া আমি কি কৰিব লাগিব এই দহেৰে ত্ৰিছক হৰণ কৰিব লাগিব দহেৰে ত্ৰিছক হৰণ কৰিলে কিমান পাম তিনি পাম আৰু সেই তিনিটো হ'ব এৰ ইফিচিয়েঞ্চি অৰ্থাৎ এৰ দক্ষতা কাম কৰিব পৰা ক্ষমতা এ অৰ্থাৎ কিমান কাম কৰিব যে তেওঁ তিনি তিনিকৈ কাম এটাৰ তিনি অংশ কৰিব পাৰিব আৰু বিৰ দক্ষতাটো একেদৰে উলিয়াব কেনেকৈ এই দিনটোৰে বি কিমান দিনত কাম শেষ কৰিব পোন্ধৰ দিনত সেইটোৰে লখাগু হৰণ কৰি হৰণ কৰিলে পোন্ধৰ ত্ৰিশক ধৰি হৰণ কৰোঁ দুই অৰ্থাৎ বিৰ দক্ষতা কিমান দুই এতিয়া এ আৰু বি দুইটাৰে দক্ষতাটো যোগ কৰি দিয়ক যোগ কৰিলে কিমান হ'ব তিনি যোগ দুই কিমান হ'ল পাঁচ হ'ল আৰু সেই দুইটাৰ দক্ষতা যেতিয়া যোগ ফল পালোঁ পাঁচ সেই পাঁচৰে আকৌ ইয়াত যিটো কি আছে লখাগু হৰণ কৰোঁ তেতিয়া দুয়োটাই কিমান দিনত কাম শেষ কৰিব সেইটো ওলাই পৰিব অৰ্থাৎ পাঁচৰে আমি যদি ত্ৰিছক হৰণ কৰোঁ তেতিয়া পাঁচক কাটিলোঁ পাঁচ এক গুণ পাঁচ পাঁচে ত্ৰিছক কাটিলে পাঁচ ছয় গুণ ত্ৰিছ এইখিনি কেলকুলেশ্যন আমি মনতে কৰি এনেকৈ এন্সাৰ উলিয়াই দিব পাৰিম তেতিয়া কিমান দিনত শেষ কৰিব কামটো শেষ কৰিবলৈ দুইজনকে ছয় দিন লাগিব আৰু বন্ধুসকল ইয়াত অপশ্যনকেইটা অলপ ভুল হৈ আছিলে অপশ্যনকেইটা ভালদৰে গুৰুত্ব দিয়া নহ'ল ইয়াত অপশ্যনকেইটাত আমাৰ ভুল হৈছে গতিকে ইয়াত এন্সাৰটো কি হ'ব ছিক্স ডেইজ হ'ব অপশ্যনকেইটাক সেইটো নহয় অপশ্যনটো বেলেগ কুৱেশ্যনৰ পৰা লোৱা হৈছিলে গতিকে অপশ্যনটো ভুল হৈ আছে সেইটো কুৱেশ্যনটো অকণমান মই চেঞ্জো কৰি দিছিলোঁ গতিকে অপশ্যনটো কিমান হ'ব ছিক্স ডেইজ আৰু কেনেকৈ উলিয়াব লাগিব সেইটো মই কৈছোঁ আপোনালোকক যে লখাগু পদ্ধতিৰে উলিয়াব প্ৰথমে এ কিমান দিনত শেষ কৰে বি এ কিমান দিনত শেষ কৰে তাৰপিছত এ আৰু বিৰ দক্ষতাটো উলিয়াই ল'ব লাগিব দুইটা দক্ষতা উলিয়াই দুইটা দক্ষতাৰ যোগ ফল উলিয়াই আকৌ সেই দক্ষতাৰ যোগ ফলেৰে আকৌ লসাগতো হৰণ কৰি দিলে কিমান দিনত কাম শেষ কৰিব সেইটো ওলাই পৰিব ছ' বন্ধুসকল এনেধৰণৰ আৰু এটা কুৱেশ্যন ইয়াত আছে সেই কুৱেশ্যনটো আকৌ চাই লৈছোঁ ভালদৰে আমাৰ সাত নম্বৰ কুৱেশ্যনত আছে এতিয়া ছয় নম্বৰ কুৱেশ্যনটো আগতীয়াকৈ চাই লওঁ ছয় নম্বৰ কুৱেশ্যনত কি কৈছে ইফ টুৱেণ্টি থাউজেণ্ড ৰুপিজ টুৱেণ্টি থাউজেণ্ড ইজ ডিষ্ট্ৰিবিউটেড এমং এ এন বি ইন দ্য ৰেচিঅ' থ্ৰীজ টু টু হোৱাট ইজ দ্য চেয়াৰ অফ এ এন বি অৰ্থাৎ কৈছে যে বিছ হেজাৰ টকা যদি এ আৰু বিৰ মাজত যদি বিতৰণ কৰি দিয়া হয় কিমান অনুপাতত তিনি অনুপাত দুই অনুপাতত তিনি অনুপাত দুই অনুপাতত যদি বি বিভাজন কৰি দিয়া হয় বা ভগাই দিয়া হয় তেতিয়াহ'লে এ আৰু বিৰ যিটো শ্বেয়াৰ হ'ব তেওঁলোকৰ ভাগ যিটো হ'ব অংশ হ'ব সেইটো কিমান হ'ব আমাক উলিয়াবলৈ দিছে আৰু আমাৰ অপশ্যনবিলাক দিয়া আছে চ' এনে ক্ষেত্ৰত আমি যদি অপশ্যন দুয়োটাই দিয়া থাকে সদায় নহয় দুইটা অপশ্যন চাই ল'ব যে অপশ্যন যদি দুইটাই দিয়া আছে এ আৰু বিৰ আৰু দুইটাৰে কি দিয়া আছে ৰেচিঅ' দিয়া আছে আৰু সেই তাৰ মুঠ টকা কিমান দিছে টুৱেণ্টি থাউজেণ্ড দিছে সেইটো আপোনালোকে পটককৈ দুইটা অপশ্যন গোটেইকেইটা অপশ্যনত পটককৈ যোগ কৰি ল'ব যোগ কৰি ল'লে টুৱেণ্টি থাউজেণ্ড ওলাইছেনে নাই চাই ল'ব যদি টুৱেণ্টি থাউজেণ্ড কোনো এটা অপশ্যনত ওলোৱা নাই যোগ ফল তেতিয়াহ'লে সেইটো অপশ্যন এলিমিনেট ডাইৰেক্ট সেইটো কেনচেল কৰি দিব সেইটো অপশ্যন শুদ্ধ নহ'ব তেতিয়া এনে ক্ষেত্ৰত মুঠ টকাটো দুইটা এৰ টকা আৰু বিৰ টকা দুইটা টকা মিলি কি হ'ব সেইটো টুৱেণ্টি থাউজেণ্ড হ'ব লাগিব বিছ হেজাৰ টকা হ'ব লাগিব গতিকে সেইটোত যদি নাই হোৱা তেতিয়া সেইটো অপশ্যনটো শুদ্ধ হ'বই নোৱাৰে সেইটো কাৰণে ইলিমিনেট কৰি দিব পৰা যায় গতিকে দহ হেজাৰ যোগ দহ হেজাৰ এইটো কি হ'ব এইটো ইলিমিনেট নহ'ব কাৰণ দুইটা বিছ হেজাৰ হ'ব আঠ হেজাৰ আৰু বাৰ হেজাৰ এইটো কেনচেল নহ'ব বিছ হেজাৰ হৈ যাব ষোল্ল হেজাৰ চাৰি হেজাৰ এইটো এলিমিনেট নহয় তাৰপিছত বাৰ হেজাৰ আৰু আঠ হেজাৰ এইটো ইলিমিনেট নহয় গোটেইকেইটা বিছ হেজাৰ হৈ আছে অৰ্থাৎ কোনো অপশ্যন আমি এনেকৈ ট'টেল কৰি এলিমিনেট কৰি দিব নোৱাৰোঁ তাৰপিছত আৰু এটা অপশ্যন আছে আমাৰ ইলিমিনেট কৰা অনুপাতটো প্ৰথম কথাটো হৈছে যোগফলটো চাই ল'ব সদায় যোগফলটো একে নহ'ব পাৰে তেতিয়া অনুপাতটো চাব অনুপাতটো কিমান আছে তিনি অনুপাত দুই এতিয়া তিনি অনুপাত দুই পটককৈ ইয়াত অনুপাতটো উলিয়াই চাব অনুপাত উলিয়াওঁতে ইয়াত ইয়াত চাৰিটা শূন্যৰ লগত চাৰিটা শূন্য কটা কটি যাব তাৰমানে এক অনুপাত এক তেতিয়া এইটো ইলিমিনেট হৈ গ'ল অনুপাত ফালৰ পৰা একেদৰে ইয়াৰ যদি আমি কি কৰোঁ তিনিটা শূন্যৰ লগত তিনিটা শূন্য কাটি দিওঁ তাৰপিছত আকৌ এইটো চাৰি আছে চৰি এইটো আঠ আছে আৰু এইটো বাৰ আছে চাৰিয়ে কাটিলে কিমান বাৰ যাব তিনিবাৰ যাব তাৰপিছত এইটো কেইবাৰ যাব চৰি চাৰিয়ে কাটিলোঁ এইটো আঠ আছিলোঁ চৰি মই বাৰ হিচাপে কাটিলোঁ চাৰিয়ে কাটিলে কেইবাৰ যাব ইয়াক দুবাৰ যাব চাৰি দুগুণ আঠ তাৰপিছত ইয়াক কেইবাৰ যাব তিনিবাৰ যাব অৰ্থাৎ দুই অনুপাত তিনি কিন্তু আমাক লাগে তিনি অনুপাত দুই গতিকে এইটো অপশ্যন ইলিমিনেট হৈ গ'ল নেক্সট অপশ্যন কিমান আছে ইয়াৰ তিনিটা শূন্য কাটিলোঁ তিনিটা শূন্য আৰু লগতে চাৰিয়ে এবাৰ যাব একটো আমাৰ কোনো কোনো এটা ৰেচিঅ'তে ৰেচিঅ'ৰ পূৰ্ব পদতো নালাগে উত্তৰ পদতো নালাগে গতিকে এইটো অপশ্যন কেনচেল গতিকে শুদ্ধ অপশ্যন কি হ'ব ডি এনেদৰে অপশ্যনটো উলিয়াই ল'ব পাৰিব আৰু ডি অপশ্যনটো আমাৰ শুদ্ধ হয় নে নহয় সেইটো আমি চেক কৰি চাব পাৰোঁ এনে ক্ষেত্ৰত প্ৰায় ভুল নহয় আপোনালোকে চিন্তা কৰিবলগা কোনো কথা নাই ভুল হৈ যাব নেকি বুলি এইখিনি মেথড ব্যৱহাৰ কৰিলে অতি সোনকালে দুই ছেকেণ্ডৰ ভিতৰত এনচাৰটো উলিয়াই ল'ব পাৰিব এইটো আমি বাৰৰ বাৰ হেজাৰ যিটো আছে তিনিটা শূন্য কাটিলোঁ আৰু আঠ হেজাৰ তিনিটা শূন্য কাটিলোঁ চাৰিয়ে কাটিলে চাৰি দুগুণ আঠ চাৰিয়ে কাটিলে চাৰি তিনিগুণ বাৰ অৰ্থাৎ তিনি অনুপাত দুই ওলাই আছে ধুনীয়াকৈ আৰু যদি আপোনালোকে এই মেথডটো ব্যৱহাৰ কৰিব নোৱাৰে এই এইটো প্ৰথম মেথড যিটো ইলিমিনেশ্যন মেথড বুলি কয় এইটো মেথড ব্যৱহাৰ কৰি শুদ্ধকৈ এনচাৰটো উলিয়াব পাৰিব যদি এইটো মেথডটো আপোনালোকৰ খেলি মেলি লাগে তেতিয়া আপোনালোকে চিধা কি কৰিব ৰেচিঅ' কিমান দিছে সেই ৰেচিঅ' দুটাৰ যোগফ ফল উলিয়াই ল'ব ৰেচিঅ' দুটাৰ যোগফ ফল উলিয়ালে কিমান হ'ব পাঁচ হ'ব তেতিয়া সেই পাঁচেৰে আকৌ দিয়াৰ যিটো ট'টেল আছে অৰ্থাৎ কিমান টকা ডিষ্ট্ৰিবিউট কৰাৰ কথা কৈছে সেইটো হৰণ কৰি দিব শৰণ কৰিলে এতিয়া বিছ হেজাৰ আছে বিছ হেজাৰত যদি পাঁচেই হৰণ কৰে তেতিয়া চাৰি পাঁচগুণ বিছ অৰ্থাৎ চাৰি হেজাৰকৈ পৰিব তেতিয়া সেই চাৰি হেজাৰটো আকৌ এতিয়া অনুপাতকেইটাৰ লগত পূৰণ কৰি দিয়ক প্ৰথমটো অনুপাত কিমান আছে তিনি তেতিয়া তিনি চাৰিগুণ বাৰ অৰ্থাৎ কিমান ওলাব বাৰ হেজাৰ ওলাব লাগিব এই অংশ বাৰ হেজাৰ আকৌ এইটো আকৌ কি কৰিব নেক্সট অনুপাত কিমান আছে দুই দুই লগত পূৰণ কৰিব দুই পূৰণ চাৰি হেজাৰ কৰিলে কিমান হ'ব সেইটো আঠ হেজাৰ হ'ব তেতিয়া তেনেকৈও আমাৰ শুদ্ধ উত্তৰটো ওলাই যায় দুয়োটা ক্ষেত্ৰতে সময় বৰ কম সময় লাগিব কিন্তু আগৰ এলিমিনেশ্যন মেথডত আৰু কমকৈ সময়ৰ প্ৰয়োজন হ'ব গতিকে অতি সোনকালে প্ৰশ্ন উত্তৰটো আপোনালোকে উলিয়াব পাৰিব এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন হ'লে আমাৰ নেক্সট কুৱেশ্যনটো আকৌ এ আৰু বি ৰ কাম কৰাৰ কথা আছে ইয়াত এ বি আৰু চি তিনিজন ব্যক্তি আছে এ বি চি কেন ডু এ পিচ অৱ ৱৰ্ক ইন টুৱেণ্টি ফ'ৰ থাৰ্টি এণ্ড ফৰ্টি ডেইজ ৰেচপেক্টিভলি অৰ্থাৎ তেওঁলোকে কিমান কিমান দিনত কাম কৰিব যে চৌবিছ দিন ত্ৰিছ দিন আৰু চল্লিছ দিনত কাম শেষ কৰিব অৰ্থাৎ এ কোনো এটা কাম কিমান দিনৰ শেষ কৰে চৌবিছ দিনত শেষ কৰিব বিয়ে সেই একেটা কাম কিমান ত্ৰিছ দিনত শেষ কৰিব বুলি কৈছে চিয়ে সেই একেটা কামকে কি কৰিব চল্লিছ দিনত শেষ কৰিব এতিয়া দে ষ্টাৰ্ট দ্য ৱৰ্ক টুগেডাৰ তেওঁলোকে কাম একেলগে আৰম্ভ কৰিছিলে বাট চি লিভ্ছ ফ'ৰ ডেইজ বিফ'ৰ দ্য কমপ্লিটিশ্যন অফ দ্য ৱৰ্ক অৰ্থাৎ কাম শেষ কৰাৰ আগতে কি কৰিলে চিয়ে চাৰিদিন আগতে কামটো এৰি দিলে বুলি কৈছে চাৰিদিন আগত কাম এৰি দিলে তেতিয়া কি কৰিব লাগিব আমি ইন হাউ মেনি ডেইজ দ্য ৱৰ্ক ইজ ডান কিমান দিনত কামটো শেষ হ'ব চ' গোটেইকেইটা আমি লিখি ল'ব লাগিব কোনে কিমান কিমান দিন লৈছে এ কিমান দিন লৈছে এ লৈছে চৌবিছ দিন বি এ কিমান দিন লৈছে বি এ লৈছে ত্ৰিছ দিন আৰু চি এ কিমান দিন লৈছে চি এ লৈছে চল্লিছ দিন ফৰ্টি আৰু গোটেইখিনিৰ আমি লখাকো উলিয়াম চৌবিছ ত্ৰিছ আৰু চল্লিছ ইহঁতৰ লখাগু কিমান হ'ব এশ বিছ হ'ব আৰু আমি কি কৰিব লাগিব এতিয়া ইফিচিয়েঞ্চি উলিয়াব লাগিব ইহঁতৰ দক্ষতা কিমান কিমান আছে এৰ দক্ষতা কিমান বিৰ দক্ষতা চিৰ দক্ষতা গোটেইখিনি দক্ষতা উলিয়াব লাগিব তেতিয়া সেই দক্ষতা কেনেকৈ উলিওৱা হয় সেই দিনেৰে যেতিয়া লখাগু হৰণ কৰিম দক্ষতা ওলাই আহিব তেতিয়া লখাগুক হৰণ কৰিলে চৌবিশে যদি লখাগু এশ বিছত হৰণ কৰিম কেইবাৰ যাব পাঁচবাৰ যাব আমি পাঁচ পাম একেদৰে থাৰ্টিয়ে যদি হৰণ কৰি দিয়া হয় তেতিয়া কিমান পাম আমি ইয়াত চাৰি পাম আৰু চি কিমান আছে ফৰ্টি আছে ফৰ্টিয়ে যদি হৰণ কৰি দিওঁ তেতিয়া কিমান পাম আমি তিনি পাম এতিয়া প্ৰশ্নত আমাৰ এটা শ্বৰ্টৰ কৈছে দে ষ্টাৰ্টেড দ্য ৱৰ্ক টুগেডাৰ বাট চি লিভছ ফ'ৰ ডেইজ বিফ'ৰ দ্য কমপ্লিটেশ্যন অফ দ্য ৱৰ্ক অৰ্থাৎ কামটো শেষ হোৱাৰ চাৰিদিন আগতে কি কৰিলে চিয়ে কামটো এৰি দিলে অৰ্থাৎ কি সেই চাৰিদিন যি চাৰিদিনটো কাম শেষ হ'বলৈ বাকী আছিলে সেই চাৰিদিন কি কৰিব লগা হৈছে এ আৰু বি অকলে কামটো কৰিব লগা হৈছে তেতিয়াহ'লে সেই চাৰিদিনত এ আৰু বিয়ে অকলে কামটো কিমানখিনি শেষ কৰিব সেইটো আগতীয়াকৈ উলিয়াই ল'ব লাগিব তেতিয়া সেইটো কাৰণে এ আৰু বি ৰ যিটো দক্ষতা আছে সেইটো যোগ কৰি ল'ম আমি যোগ কৰি ল'লোঁ পাঁচ আৰু বিৰ কিমান আছে চাৰি যোগ কৰিলে কিমান পালোঁ ন পাৰোঁ আৰু সেই ন লগত আমি কি কৰিব লাগিব কিমান দিন কাম কৰিছে তেওঁলোক দুজনে অকলে এ আৰু বি এ তেতিয়া সেই চাৰিদিন কাম কৰিছে চাৰিদিন কাম কৰিলে ন চাৰিগুণ কিমান হ'ল ছয়ত্ৰিছ হ'ল আৰু সেই ছয়ত্ৰিছটো আমি এশ বিছ যিটো লখাগোলাইছে সেইটো ট'টেল কাম হিচাপে ধৰা হয় তাৰ পৰা আমি মাইনাছ কৰিব লাগিব বিয়োগ কৰিব লাগিব এতিয়া বিয়োগ কৰিলে কিমান পাম আমি ছয়ত্ৰিছ যদি বিয়োগ কৰি দিওঁ এশ বিছৰ পৰা তেতিয়া আমি পালোঁ এইটি ফ'ৰ এইটি ফ'ৰ অৰ্থাৎ এই ছয়ত্ৰিছ অংশটো ছয়ত্ৰিছ যিটো অংশ আছিলে কামৰ সেইটো কি কৰিলে এ আৰু বি এ চাৰিদিনত শেষ কৰিলে তাৰমানে এতিয়া আমি দিনটা দিনকেইটা আমি কি কৰিব লাগিব হিচাপ কৰি যাব লাগিব প্ৰথমে চাৰিদিনটো ইয়াত আমি হিচাপত ৰাখিম যে এই চাৰিদিনটো কাম হৈছে তেতিয়া বাকী অংশ কিমান কাম থাকিলে বাকী কাম থাকিলে আমাৰ চৌৰাশী এইট্টি ফ'ৰ অংশ আৰু এই এইটি ফ'ৰ অংশ কাম কিন্তু এ বি চিত তিনিজনে একেলগে কৰিলে তেতিয়া প্ৰত্যেকৰে আমি কি কৰিব লাগিব এফিচিয়েঞ্চিকেইটা তেওঁলোকৰ দক্ষতাকেইটা ইয়াৰ দক্ষতা পাঁচ আছিলে বিৰ দক্ষতা চাৰি আছিলে চিৰ দক্ষতা কিমান আছে তিনি আছে গোটেইকেইটা আমি যোগ কৰি ল'ম যোগ কৰি ল'লে কিমান পালোঁ যে পাঁচে চাৰিয়ে ন তিনি কিমান হ'ল বাৰ হ'ল আৰু সেই বাৰৰে আমি কি কৰিম থাকি যোৱা কামক শৰণ কৰি দিম তেতিয়া বাৰৰে শৰণ কৰিলে কিমান হ'ব সাত বাৰং চৌৰাশী অৰ্থাৎ সাতদিনত তেওঁলোকে কি কৰিছিলে সাতদিন একেলগে কাম কৰিছিলে এ বি চি তিনিজনে সাতদিন একেলগে কাম কৰিছিলে আৰু বাকী চাৰিদিন কিন্তু এ আৰু বি এহে কাম কৰিলে অৰ্থাৎ মুঠতে কিমান দিন লাগিলে প্ৰথমে সাতদিন একেলগে কৰিলে তিনিটাই আৰু তাৰপিছত চাৰিদিন দুইটা অকলে কৰিলে তেতিয়া দুইটা দিন যোগ কৰিলে চাৰি আৰু সাত যোগ কৰিলে এঘাৰ ইলেভেন ডেইজ অৰ্থাৎ তেওঁলোকে কামটো এঘাৰ দিনৰ শেষ কৰিছিলে তেওঁলোকৰ কাম কিমান দিনৰ শেষ হৈছিলে ইলেভেন ডেইজ কোনটো অপশ্যন আছে পোন্ধৰ চৈধ্য তেৰ বাৰ ইয়াতো অপশ্যনকেইটা ভুল হৈ আছে এইটো বাৰ সলনি এইটো এঘাৰ হ'ব লাগিছিলে গতিকে এঘাৰ এইটো ডি অপশ্যন এইটোৱে শুদ্ধ উত্তৰ ছ' ইয়াত শুদ্ধ উত্তৰটো কিমান হৈছে ইলেভেন হৈছে ইয়াত অপশ্যনকেইটা অলপমান কিবা ভুল হৈ আছিলে সেইটো মই ক্ৰছ চেক কৰি নাচালোঁ সেইটো কাৰণে অলপ সমস্যা হৈছে এতিয়া অংকখিনি কৰি যাওঁতেহে শুদ্ধ উত্তৰটো ওলাইছে গতিকে সেইটো কাৰণে মই ক্ষমা বিচাৰিছোঁ কিন্তু আপোনালোকক মই যিটো মেথড শিকাইছোঁ সেই মেথডটো আপোনালোকে যিটো মেথডত কৰাইছোঁ সেই মেথডটো এবাৰ ক্ৰছ চেক কৰি চাব আপোনালোকে যিটো ট্ৰেডিশ্যনেল মেথড জানে সেই মেথডটো মতে কৰি চাব তেতিয়া এনচাৰটো ইলেভেন ওলাইন ওলায় তেতিয়া কমেণ্টত লিখিব ওলাব নিশ্চয় ওলাব কাৰণ ইয়াত অপশ্যনটোহে ভুল হৈ আছে মেথডটো একেবাৰে শুদ্ধ আৰু অতি সোনকালে আপোনালোকে পোন্ধৰ ছেকেণ্ডৰ ভিতৰত এন্সাৰটো উলিয়াব পৰা মেথড আপোনালোকক মই শিকাইছোঁ গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে তেতিয়া লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকৰ লাইক এণ্ড শ্বেয়াৰে মোক এনেধৰণৰ ভিডিঅ' বনাবৰ কাৰণে যথেষ্ট অনুপ্ৰেৰণা যোগাব আৰু আগলৈ অন্যান্য ভিডিঅ'বিলাক এনেদৰে মই আপলোড কৰি থাকিম গতিকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ